রাতি হলে সূর্য হেন নামি আহে এই নদীয়েদি, রক্তক্ষরা ভুজঙ্গিনীর দরে এই নদীর নাম কোত আছে একো কথা ভূগোলত নাই। হয়তো অদৃশ্য এই ক্ষিপ্ত নদীর আজিলৈকে একো নাম নাই। মাজনিশা সাৰ পালে উঠি আহি চাবা দূৰণিলে, এটি অতিকায় দীঘলীয়া সপোনৰ মকৰাৰ দৰে এটি চকু সেউজীয়া, মৰা এটা মাছৰ পিঠিত উঠি কেনেকৈ এই নদীয়েদি উটি উটি যায়। দূৰৰে পৰা দেখিবা কিদৰে নদীৰ পানীত এটি দুটিকৈ সৰে সুৰাৰঙী তৰাবোৰ, ঠিক যেন পকা পকা আঙুৰৰ দৰে। শুনিবা দূৰত জোঙা এটা শিলত পৰি চীনামাটিৰ প্লেটৰ দৰে ফাগুনৰ জোন ভাঙি যোৱা দেখি চৰাইবোৰে কেনেকৈ কান্দে। হঠাতে আকাশখনি চোকা তৰোৱালৰ ধাৰৰ দৰে নামি অহা যেন লাগিলে তোমাৰ, চুলিবোৰ আনি মাথো চকুমুখ অন্ধকাৰ কৰি দিবা। ৰিক্ত গৰ্ভ বতাহৰ হাহাকাৰ শুনি অদৃশ্য হৈ যাব পলকতে রক্তক্ষরা ভুজঙ্গিনীর দরে ক্ষিপ্র এই নদী। ভয় খালে চাবা নিশা হয়ে যাব, এতিয়াও নিশা আছে। সূর্যই কথা কব, সূর্যই এটা আমাক উত্তর দিব।